প্ৰণৱ আমাৰ মৰমৰ ভাতৃ আছিলে, আমাৰ এসময়ৰ আমাৰ লগত একেলগে কাম কৰিছিলে, এজন প্ৰকৃতি ভাল পোৱা, কবিতা লিখি ভাল পোৱা, গান গাই ভাল পোৱা এনেকুৱা এজন যুৱক এনেকুৱা এটা অনাহূত পৰিস্থিতিত আমাৰ মাজৰ পৰা আঁতৰি যাব বুলি আমি ভবা নাছিলোঁ। গতিকে NKTV পৰিয়াল আমি সকলো মৰ্মাহত শোকাহত অৰ্ণৱৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ আৰু আমি ভাবোঁ যে এনেকুৱা মৃত্যু আৰু কাৰো নহওক, পুনৰবাৰ অৰ্ণৱলৈ সেই বিদায় জনাইছোঁ। মোৰ সহকৰ্মী আৰু বৰ আগ্ৰহেৰে মই দুয়োটা চেনেলতে কাম কৰা দেখিছিলোঁ আৰু উৎসাহী আছিল আৰু মানসিক কোনো ধৰণৰ চাপত আছে নিচিনা কেতিয়াও লগা নাছিল। খুব ভালকৈ কাম কৰিছিল, আধুনিক প্ৰযুক্তিৰ সৈতে খাপ খাই পৰিছিল। অত্যন্ত অনাকাংক্ষিতভাৱে আমি বিদায় জনাবলগীয়া হৈছে। কম বয়সৰ একেবাৰে মানে ভাতৃতুল্য তেওঁ আছিল আৰু সকলোৰে মৰমৰ। সকলো আমাৰ সহকৰ্মীৰ লগত দুয়োটা প্ৰতিষ্ঠানতে দেখিছোঁ তেওঁৰ কিমান মানুহৰ মৰম পাইছিল, আদৰ পাইছিলে। দুৰ্ভাগ্যজনক এটা পৰিস্থিতিৰ মাজেৰে বিদায় জনাবলগীয়া হৈছে, সঁচাকৈ মৰ্মাহত হৈছোঁ। ঈশ্বৰে পৰিয়ালটোক এই দুখ কষ্ট সহ্য কৰিব পৰা শক্তি দিয়ক, অস্থিৰ সময় মোকাবিলা কৰিব পৰাকৈ শক্তি দিয়ক আৰু অৰ্ণৱৰ বিদেহ আত্মাই চিৰশান্তি লাভ কৰক, শান্তিত থাকক, সেয়া প্ৰাৰ্থনা জনাইছোঁ।